So hello friends, মোৰ চেনেল Assam Technical Help লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। আজি আমি কথা পাতিম অসম ফৰেষ্ট ডিপাৰ্টমেণ্টত মুকলি হোৱা 1081টা পোষ্টৰ বিষয়ে আৰু লগতে চাম এই পদসমূহত এপ্লাই কৰিবলৈ এডুকেশ্যন কোৱালিফিকেশ্যন কি লাগে আৰু আমি এই পদসমূহত কেনেদৰে অনলাইন এপ্লাই কৰিব পাৰিম। So friends, ভিডিঅ'টো অকণো স্কিপ নকৰি শেষলৈ চাই থাকিব। অসমৰ বন বিভাগত মুকলি হৈছে 1081টা নতুন পদ আৰু এই পদসমূহ আছে ফৰেষ্ট গাৰ্ডৰ, ফৰেষ্টাৰ, লগতে ইয়াতে দেখিবলৈ পাইছে গ্ৰেড 3 ষ্টেনোগ্ৰাফাৰৰ পোষ্ট আছে, ফৰেষ্টাৰৰ পোষ্ট আছে, ফৰেষ্ট গাৰ্ডৰ আছে, সাৰ্ভেয়াৰ আছে, মাউট আছে, কাৰ্পেণ্টাৰ আৰু ড্ৰাইভাৰৰ ভেকেঞ্চি এনেদৰে মুকলি হৈছে। অসমৰ বন বিভাগত 1081টা পদৰ ভেকেঞ্চি আহিছে অসমৰ বন বিভাগত। অৰতো আপোনালোকৰ ইয়াতে মেট্ৰিক পাছ, ডিগ্ৰী পাছ, লগতে 8 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। থকা পোষ্ট হ'ল ফৰেষ্টাৰত আছে 144টা পোষ্ট আৰু ইয়াৰে OBC আৰু জেনেৰেলৰ বাবে, লগতে STPৰ বাবে পোষ্টবিলাক ভগাই দিয়া হৈছে। ইয়াতে জেনেৰেলৰ বাবে আছে 46টা পোষ্ট, OBC আৰু MOBCৰ আছে 23টা, SCৰ বাবে 7টা, STPৰ বাবে 29টা, STHৰ বাবে 25টা, EWSৰ বাবে 14টা পোষ্ট ইয়াতে আছে। ইয়াৰে দৰমহা হ'ল 14,000ৰ পৰা 60,500 টকাৰ ভিতৰত আপোনালোকে দৰমহা পাব। লগতে গ্ৰেড পে থাকিব 6,400 টকা। ফৰেষ্টাৰত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন থাকিব লাগিব, ডিগ্ৰী পাছ, লগতে যিকোনো আৰ্টছ বা ছায়েন্স, লগতে কমাৰ্চ যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে ডিগ্ৰী পাছ হ'লে হ'ল। ইয়াৰ পিছত 2 নম্বৰ পোষ্টটো হৈছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3। ইয়াৰে পোষ্ট আছে সৰ্বমুঠ 11টা। ইয়াতে এপ্লাই কৰিবলৈ আপোনালোকৰ কোৱালিফিকেশ্যন লাগিব ডিগ্ৰী পাছ, লগতে যিকোনো ITI ইনষ্টিটিউচনৰ পৰা আপোনালোকৰ থাকিব লাগিব ষ্টেনোগ্ৰাফি চাৰ্টিফিকেট। তৃতীয় পোষ্টটো হৈছে ফৰেষ্ট গাৰ্ডৰ। ইয়াতে ফৰেষ্ট গাৰ্ডত আপোনালোকৰ পোষ্ট আছে 812টা। সবাতোকৈ বেছি থকা পোষ্টটোৱে হ'ল ফৰেষ্ট গাৰ্ড। ইয়াতে আপোনালোকৰ যোগ্যতা লাগিব মাত্ৰ হায়াৰ ছেকেণ্ডাৰী পাছ, যিকোনো ষ্ট্ৰীমৰ পৰা আপোনালোকে হায়াৰ ছেকেণ্ডাৰী পাছ কৰিলে ইয়াতে এপ্লাই কৰিব পাৰিব। ইয়াৰে দৰমহা হ'ল 14,000ৰ পৰা 60,500 টকাৰ ভিতৰত আপোনাৰ দৰমহা পাব, লগতে ইয়াতে 5,600 টকা গ্ৰেড পে হ'ব। ইয়াৰ পিছত 4 নম্বৰ পোষ্টটো হ'ল চাৰ্ভেয়াৰৰ পোষ্ট আছে 35টা। ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব মেট্ৰিক পাছ হ'লে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। 5 নম্বৰ পোষ্টটো হ'ল 8 পাছসকলৰ বাবে, এইটো হ'ল মাউটৰ পোষ্ট ওলাই। ইয়াৰে দৰমহা নিৰিখ হ'ল 14,000ৰ পৰা 60,500 টকাৰ ভিতৰত আৰু ইয়াৰে গ্ৰেড পে থাকিব 5,000। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ লাগিব মাউটত ক্লাছ 8 পাছ, লগতে 3 বছৰীয়া মাউটত বা হাতী চলোৱাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। ইয়াৰ পিছত 6 নম্বৰ পোষ্টটো হ'ল কাৰ্পেণ্টাৰৰ পোষ্ট আছে মাত্ৰ এটা। ইয়াৰে দৰমহা নিৰিখ হ'ল 14,000ৰ পৰা 60,500 টকা, লগতে গ্ৰেড পে থাকিব 5,000 টকা। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ মেট্ৰিক পাছ, লগতে ইয়াতে ট্ৰেড চাৰ্টিফিকেট থাকিব লাগিব, অৰ্থাৎ কাৰ্পেণ্টাৰৰ চাৰ্টিফিকেট আপোনালোকে লৈ ল'ব লাগিব। ইয়াৰ পিছত 7 নম্বৰ পোষ্টটো হ'ল ড্ৰাইভাৰৰ পোষ্ট আছে সৰ্বমুঠ 50টা। ইয়াৰে জেনেৰেলৰ বাবে 15টা, OBC MOBCৰ বাবে 15টা, SCৰ বাবে 3টা, STPৰ বাবে 4টা, STHৰ বাবে আছে 8টা, EWS অৰ্থাৎ ইকনমিকেলি উইকাৰ ছেকশ্যনৰ বাবে আছে 5টা। ইয়াৰে দৰমহা নিৰিখ হ'ল 14,000ৰ পৰা 60,500 টকাৰ ভিতৰত আপোনালোকে দৰমহা পাব, লগতে গ্ৰেড পে থাকিব 5,200 টকা। ড্ৰাইভাৰত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব মেট্ৰিক পাছ, লগতে থাকিব লাগিব আপোনালোকৰ এখন ভেলিড ড্ৰাইভিং লাইচেঞ্চ। ফৰেষ্টাৰ আৰু ষ্টেনোগ্ৰাফাৰ পোষ্টৰ বাবে যেতিয়া আপোনালোকে এপ্লাই কৰিব তেতিয়া আপোনালোকৰ বয়স হ'ব লাগিব 38 বছৰৰ তল আৰু 21 বছৰৰ ওপৰত হ'ব লাগিব। ফৰেষ্ট গাৰ্ড আৰু চাৰ্ভেয়াৰৰ, মাউট আৰু কাৰ্পেণ্টাৰ, ড্ৰাইভাৰ এইসকলৰ বাবে যিসকল কেণ্ডিডেটে এপ্লাই কৰিব তেওঁলোকৰ বয়স হ'ব লাগিব 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত। লগতে ইয়াতে কোৱা হৈছে আপাৰ এজ লিমিট, অৰ্থাৎ 5 বছৰৰ বাবে এজ ৰিলেক্সেশ্যন দিয়া হৈছে SC, ST আৰু STPৰ বাবে। যিসকল SC, ST আৰু STP কেণ্ডিডেট আছে তেওঁলোকৰ বাবে 5 বছৰৰ বাবে এজ ৰিলেক্সেশ্যন দিয়া হৈছে। লগতে 3 বছৰৰ বাবে এজ ৰিলেক্সেশ্যন দিয়া হৈছে OBC আৰু MOBC কেণ্ডিডেটসকলৰ বাবে। এই সকলোবোৰ পোষ্টৰ অনলাইন এপ্লিকেশ্যন 25/5/2020 অৰ্থাৎ আজি 4টা বজাৰ পৰা ষ্টাৰ্ট হৈ গৈছে আৰু ইয়াৰে লাষ্ট ডেট হ'ল 25/6/2020 অৰ্থাৎ জুন মাহৰ 25 তাৰিখ হ'ল ইয়াৰে লাষ্ট ডেট।
এপ্লাই কৰিবলৈ ভিডিঅ' ডেছক্ৰিপশ্যনত আপোনালোকে এপ্লাইৰ লিংক পাই যাব তাত ক্লিক কৰি ডাইৰেক্টলি ৱেবছাইটলৈ যাই এপ্লাই কৰিব পাৰিব এপ্লাই কেনেদৰে কৰিব লাগে মই নেক্সট ভিডিঅ'টোত আলোচনা কৰিম গতিকে বন্ধুসকল যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব লগতে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব বাটনটো দবাই দি ছাবস্ক্ৰাইব কৰি ৰাখিব